নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন ভিডিঅ' লৈ। আজিৰ ভিডিঅ'ৰ বিষয়বস্তুটো হৈছে widowed or divorced daughter of a freedom fighter can be entitled to the pension. অৰ্থাৎ যিসকল ফ্ৰীডম ফাইটাৰ আছে সেই ফ্ৰীডম ফাইটাৰসকলৰ উইডো যদি আছে বা ডিভোর্স ডটাৰ যদি আছে তেওঁলোকে পেনশন পাবনে নাপায় এই বিষয়ে আজি চমুকৈ চৰ্চা কৰিম। অধ্যয়ন কৰাৰ পিছত দেখা গৈছে a widowed or divorced daughter of a freedom fighter can be entitled to a pension in Assam, although eligibility criteria must be met, and it is topically considered after the spouse and unmarried daughters have received the pension. অৰ্থাৎ যদি কোনোবা ফ্ৰীডম ফাইটাৰ ডিভোর্স ডটাৰ আছে আৰু উইডো আছে তেওঁলোকে পেনশনটো পাব, এণ্টাইটেল বুলি কৈছে, যদিও তেওঁলোকে যিখিনি এলিজিবিলিটি লাগে, ক্ৰাইটেৰিয়া লাগে সেইখিনি ফুলফিল কৰিব লাগিব। এণ্ড ইট ইজ কনচিডাৰ্ড, আৰু এইটো কনচিডাৰ কৰা হয় আফটাৰ দি স্পাউচ এণ্ড আনমেৰিড ডটাৰ্ছ হেভ ৰিচিভ দি পেনশ্যন। আৰু ইট ইজ কনচিডাৰ্ড, অৰ্থাৎ পেনশ্যনটো কনচিডাৰ কৰা হয় আফটাৰ দি স্পাউচ এণ্ড আনমেৰিড ডটাৰ্ছ হেভ ৰিচিভ দি পেনশ্যন। মনত ৰাখিব। Eligibility depends on the specific state pension rules and the timing of the freedom fighters' date. এটো বৰ গুৰুত্বপূৰ্ণ কথা। Freedom daughters of freedom fighter, অৰ্থাৎ ডিভোর্স ডটাৰ অফ ফ্ৰীডম ফাইটাৰ আৰু উইডো, তেওঁলোকে পেনশ্যনটো পাবনে নাপায় এই এলিজিবিলিটিটো, যোগ্যতাটো ডিপেণ্ড কৰিব ষ্টেটৰ স্পেচিফিক পেনশ্যন ৰুলৰ ওপৰত। মনত ৰাখিব। এণ্ড দি টাইমিং অফ দি ফ্ৰীডম ফাইটাৰ্ছ ডেট, আৰু ফ্ৰীডম ফাইটাৰ্ছৰ কোনটো সময়ত মৃত্যু হৈছে সেই টাইমৰ ওপৰত ডিপেণ্ড কৰিব। আৰু ষ্টেট পেনশ্যন ৰুলৰ স্পেচিফিক যদি ৰুলছ আছে, অৰ্থাৎ স্পেচিফিক ষ্টেট পেনশ্যন ৰুলছ যদি আছে তাৰ ওপৰত ডিপেণ্ড কৰিব উইডো অৰ ডিভোর্স ডটাৰ অফ এ ফ্ৰীডম ফাইটাৰ। অৰ্থাৎ ফ্ৰীডম ফাইটাৰ সকলৰ যদি ডিভোর্স ডটাৰ আৰু উইডো তেওঁলোকে পেনশ্যন যে পাব সেই এলিজিবিলিটিটো বা যোগ্যতাটো আছেনে নাই সেইটো ডিপেণ্ড কৰিব ষ্টেটৰ যিটো পেনশ্যন ৰুলছ আছে তাৰ ওপৰত, আৰু দি টাইমিং অফ দি ফ্ৰীডম ফাইটাৰ্ছ ডেট, ফ্ৰীডম ফাইটাৰ্ছজনৰ কোনটো সময়ত মৃত্যু হৈছে সেইটোৰ ওপৰত, সেই টাইমৰ ওপৰত ডিপেণ্ড কৰিব যে উইডো আৰু ডিভোর্স ডটাৰ অফ এ ফ্ৰীডম ফাইটাৰ তেওঁলোকে পেনশ্যন পাবনে নাপায় এইটো ডিপেণ্ড কৰিব স্পেচিফিক ৰুলছ, ষ্টেটৰ পেনশ্যনৰ ক্ষেত্ৰত যিটো স্পেচিফিক ৰুলছ আছে তাৰ ওপৰত ডিপেণ্ড কৰিব, আৰু দি টাইমিং অফ দি ডেট অফ দি ফ্ৰীডম ফাইটাৰ্ছ তাৰ ওপৰত ডিপেণ্ড কৰিব। দি পেনশ্যন ইজ এভেইলেবল এজ লং এজ she is a dependent and meet the conditions, and it is important to check the latest rules in Assam. The pension is available, pension to available হ'ব উইডোজনৰ কাৰণে, উইডোগৰাকীৰ কাৰণে, আৰু ডিভোর্স ডটাৰ অফ এ ফ্ৰীডম ফাইটাৰ তেওঁলোকৰ কাৰণে পেনশ্যনটো এভেইলেবল হ'ব যেতিয়ালৈকে তেওঁলোকে ডিপেণ্ডেণ্ট হৈ থাকিব আৰু যিখিনি কণ্ডিশ্যনছ দিয়া আছে সেইখিনি ফুলফিল কৰিব, তাৰ ওপৰত ডিপেণ্ড কৰিব। আৰু ইট ইজ ইম্পৰ্টেণ্ট টু চেক দি লেটেষ্ট ৰুলছ ইন আছাম। আৰু ফ্ৰীডম ফাইটাৰৰ ডিভোর্স ডটাৰ আৰু উইডো সকল যদি কোনোবা আছে, লেটেষ্ট যিটো ৰুল এই পেনশ্যনৰ ক্ষেত্ৰত সেই ৰুলটো তেওঁলোকে ষ্টেট গভৰ্ণমেণ্টৰ যিটো লেটেষ্ট ৰুল আছে
regarding pension of widow or divorced daughter of a freedom fighter সেইটো কনসাল্ট কৰাটো দৰকাৰ। মই আকৌ এবাৰ কৈ দিছোঁ, a widowed or divorced daughter of a freedom fighter can be entitled to a pension in Assam, although eligibility criteria must be met, and it is generally considered after the spouse and unmarried daughters have received the pension. Eligibility depends on the specific state pension rules and the timing of the freedom fighter's death. The pension is available as long as she is a dependent and meet the conditions, and it is important to check the latest rules in Assam. মনত ৰাখিব। এতিয়া এলিজিবিলিটি এণ্ড প্ৰায়ৰিটি, এই ক্ষেত্ৰত প্ৰায়ৰিটি কাক দিয়া হ'ব আৰু কি কেনেকুৱা ধৰণৰ এলিজিবিলিটি লাগিব যোগ্যতাটো। 1 নম্বৰ জেনেৰেল ৰুল, the priority for a dependent family pension is typically the widow or widower, followed by the unmarried daughters and the parents. মনত ৰাখিব। ইয়াৰ পিছতো হৈছে ইনকালশ্যন অফ উইডো এণ্ড ডিভোৰ্চ ডটাৰ। The definition of eligible dependence after extends to a divorced or widowed daughter who depends on the family for support. The priority কাক দিয়া হ'ব এই পেঞ্চনৰ ক্ষেত্ৰত? 1 নম্বৰতে প্ৰায়ৰিটি দিয়া হ'ব ডিপেণ্ডেণ্ট ফেমিলি যি মেম্বাৰ থাকে, তেওঁ উইডো হ'ব পাৰে, উইডোৱাৰ হ'ব পাৰে, আৰু আনমেৰিড ডটাৰো হ'ব পাৰে, আৰু পেৰেণ্টছো হ'ব পাৰে। সেইটো হ'ল জেনেৰেল ৰুল। ইয়াৰ পিছৰটো হৈছে the definition of eligible dependence after extends to a divorced or widowed daughter who depends on the family for support. ইয়াৰ পিছৰটো হৈছে যিসকল ডিভোৰ্সড ডটাৰ আছে আৰু উইডো ডটাৰ আছে, তেওঁলোকে ডিপেণ্ড কৰে ফেমিলিৰ ওপৰত নিজৰ ছাপোৰ্টৰ কাৰণে, তেওঁলোকে এই পেঞ্চনটো পাব পাৰে। ইয়াৰ পিছৰটো হৈছে কেছ বাই কেছ বেচিছ। It is crucial to check the specific provisions of the Assam Swatantra Sainik Relief Rules 1988 and any subsequent updates to confirm current eligibility. এতিয়া কথা হৈছে, it is crucial to check the specific provisions. এই যে ফ্ৰীডম ফাইটাৰৰ ডিভোৰ্চ ডটাৰ যদি আছে, উইডো যদি আছে, তেওঁলোকে পেঞ্চনটো পাবনে নাপায়, সেইটো কাৰণে আসাম স্বতন্ত্ৰ সৈনিক ৰিলিফ ৰুলছ 1988 যিখন আছে অসম গভৰ্ণমেণ্টৰ, সেইখন চেক কৰিব লাগিব। আৰু যদি ছাবচিকুৱেণ্ট কিবা আপডেট আছে এই ক্ষেত্ৰত, টু কনফাৰ্ম কাৰেণ্ট এলিজিবিলিটি কিবা আছে নেকি, এই বিষয়েও কিবা আপডেট আছে নেকি, এই বিষয়েও চেক কৰাটো উচিত। যদি কোনোবাই উইডো আৰু ডিভোৰ্চ ডটাৰ অফ এ ফ্ৰীডম ফাইটাৰ তেওঁলোকে যদি বিচাৰিছে, তেতিয়া তেওঁলোকে স্বতন্ত্ৰ সৈনিক ৰিলিফ ৰুলছ 1988 তাৰ যিটো প্ৰভিজন আছে সেইখিনি তেওঁলোকে চেক কৰা উচিত। আৰু ৰিচেণ্ট কিবা আপডেট আহিছে নেকি এলিজিবিলিটিৰ ওপৰত, সেইখিনিও তেওঁলোকে চেক আপ কৰা উচিত বিফোৰ ছাবমিশ্যন, আবেদন পত্ৰ দিয়াৰ আগতে পেঞ্চনৰ কাৰণে। হাউ টু প্ৰচিড, কিদৰে প্ৰচিড কৰিব? গেডাৰ ডকুমেণ্টেশ্যন, প্ৰথমে ডকুমেণ্ট কেটবোৰ কালেক্ট কৰিব লাগিব। Collect all relevant documents including the freedom fighters pension details, proof of relationship and evidence of your financial dependence. অৰ্থাৎ আপুনি যদি বিচাৰিছে বা উইডোগৰাকীয়ে অথবা ডিভোৰ্চ ডটাৰ, ফ্ৰীডম ফাইটাৰৰ যদি কোনোবা ডিভোৰ্চ ডটাৰ আছে বা উইডো আছে, তেওঁলোকে যদি পেঞ্চনৰ কাৰণে আবেদন পত্ৰ দিব বিচাৰিছে, কেনেদৰে প্ৰচিড কৰিব লাগিব? আবেদন পত্ৰ দিয়াৰ আগতে তেওঁলোকে কেতবোৰ ৰেলিভেণ্ট ডকুমেণ্ট আছে সেইসমূহ সংগ্ৰহ কৰিব লাগিব। তাৰে ভিতৰত ফ্ৰীডম ফাইটাৰ্ছ পেঞ্চন ডিটেইলছখিনি সংগ্ৰহ কৰিব লাগিব। প্ৰুফ অফ ৰিলেশ্যনশ্বিপ, ফ্ৰীডম ফাইটাৰজনৰ লগত তেওঁৰ ৰিলেশ্যনশ্বিপ কি, সেই ইনফৰমেশ্যনটো কালেক্ট কৰিব লাগিব বা এভিডেঞ্চটো কালেক্ট কৰিব লাগিব, ডকুমেণ্টখিনি কালেক্ট কৰিব লাগিব। এণ্ড এভিডেঞ্চ অফ এ ফিনেন্সিয়েল ডিপেণ্ডেঞ্চ, আপুনি যে ফিনেন্সিয়েলি ডিপেণ্ডেণ্ট হয় তাৰে প্ৰমাণখিনি আপুনি গোটাব লাগিব। ইয়াৰ পিছত কণ্টেক্ট দি ৰেলিভেণ্ট অথৰিটি, contact the appropriate government department in Assam that includes freedom fighters pensions
to inquire about the specific eligibility criteria and application process. যদি আপুনি আবেদন পত্ৰ দিব বিচাৰিছে উইডগৰাকীয়ে অথবা ডিভোৰ্স ডটাৰগৰাকীয়ে ফ্ৰীডম ফাইটাৰৰ তেওঁ যিটো এপ্ৰপ্ৰিয়েট গভৰ্ণমেণ্ট অথৰিটি আছে এই ক্ষেত্ৰত তেওঁলোকৰ লগত যোগাযোগ কৰিব লাগিব ফ্ৰীডম ফাইটাৰ্ছৰ পেঞ্চনৰ কাৰণে আৰু তেওঁ অনুসন্ধান কৰিব লাগিব যে কি কি এলিজিবিলিটি ক্ৰাইটেৰিয়া ফুলফিল কৰিব লাগিব আৰু এপ্লিকেশ্যন প্ৰচেছটো কেনেকুৱা সেই বিষয়ে তেওঁ ইনফৰমেশ্যন কালেক্ট কৰিব লাগিব ৰেলিভেণ্ট অথৰিটিৰ পৰা ইয়াৰ পিছত হৈছে ছাবমিট এপ্লিকেশ্যন ফ'ল' দি ইনষ্ট্ৰাকশ্যনছ প্ৰভাইডেড বাই দি ডিপাৰ্টমেণ্ট টু ছাবমিট ইউৰ এপ্লিকেশ্যন ফৰ দি পেঞ্চন শেষত কি কৰিব লাগিব যিখিনি ইনষ্ট্ৰাকশ্যন দিয়া থাকে ডিপাৰ্টমেণ্টত ফ'ল' দি ইনষ্ট্ৰাকশ্যন প্ৰভাইডেড বাই দি ডিপাৰ্টমেণ্ট এই কনচাৰ্ণ ডিপাৰ্টমেণ্ট যোনে পেঞ্চনটো ৰিলিজ কৰিব ফ্ৰীডম ফাইটাৰৰ উইডগৰাকীক বা ডিভোৰ্স ডটাৰগৰাকীক ফ্ৰীডম ফাইটাৰৰ তেওঁ যিখিনি ইনষ্ট্ৰাকশ্যন দিয়া থাকিব ডিপাৰ্টমেণ্টত সেইখিনি তেওঁ ফ'ল' কৰিব লাগিব টু ছাবমিট ইউৰ এপ্লিকেশ্যন ফৰ দি পেঞ্চন মনত ৰাখিব আৰু এটা মনত ৰাখিবলগীয়া কথা হৈছে এতিয়া কথাটো হৈছে এই বিষয়টো কোনে ডিল কৰিব দি ষ্টেট এডভাইচৰী বোৰ্ড the State Advisory Board for Freedom Fighters handles freedom fighter pension in Assam. অর্থাৎ এই বিষয়টো ডিল কৰিব কোনে ষ্টেট এডভাইচৰী বোৰ্ড ফৰ ফ্ৰীডম ফাইটাৰ এখন বোৰ্ড আছে তেওঁলোকে এই বিষয়টো চোৱা চিতা কৰে অসমত দিছ বোৰ্ড এপ্ৰুভছ জেনুইন কেছেছ recommended by the district level advisory committees which are established in every district. While the state board approves pensions, the Directorate of Accounts and Treasuries is responsible for processing payments. এইখিনি কথা বৰ গুৰুত্বপূৰ্ণ কথা শেষৰখিনি এই কাৰণে গুৰুত্বপূৰ্ণ আপুনি প্ৰথমতে জানিব লাগিব ফ্ৰীডম ফাইটাৰৰ যদি কোনোবা উইডো আছে বা ডিভোৰ্স ডটাৰ আছে তেওঁলোকে এইটো জানিব লাগিব এই বিষয়টো কোনে ডিল কৰে কোনে চোৱা চিতা কৰে দি ষ্টেট এডভাইচাৰী বোৰ্ড ফৰ ফ্ৰীডম ফাইটাৰ্ছ এখন বোৰ্ড আছে তেওঁলোকে এই বিষয়টো চোৱা চিতা কৰে পেঞ্চনৰ বিষয়টো অসমত আৰু এই বোৰ্ডে যিবিলাক জেনুইন কেছ চবৰে কেছটো ৰিকমেণ্ড কৰিব নোৱাৰে পেঞ্চনৰ কাৰণে যিখিনি জেনুইন কেছ সেইখিনি ডিষ্ট্ৰিক্ট লেভেল এডভাইচাৰী কমিটিয়ে ৰিকমেণ্ড কৰিব তাৰপিছত বোৰ্ডে এপ্ৰুভেল দিব which are established in every district. এই বোৰ্ডখন every districtতে আছে সেইকাৰণে কৈছে this board approves genuine cases recommended by district level advisory committees which are established in every district. অৰ্থাৎ এই বোৰ্ডখন প্ৰত্যেক ডিষ্ট্ৰিক্টতে আছে এডভাইচাৰী ডিষ্ট্ৰিক্ট লেভেল এডভাইচাৰী কমিটি যে আছে তেওঁলোকে ৰিকমেণ্ড কৰিব তেওঁলোকে ৰিকমেণ্ড কৰাৰ পিছত কমিটিখনে ডিষ্ট্ৰিক্ট লেভেল এডভাইচাৰী কমিটি ৰিকমেণ্ড কৰাৰ পিছত বোৰ্ডে এপ্ৰুভ কৰিব আৰু এই কমিটি বা বোৰ্ড আৰ এষ্টাব্লিছ ইন এভৰি ডিষ্ট্ৰিক্ট মনত ৰাখিব while the state board approves pensions the Directorate of Accounts or Treasuries is responsible for processing payments যেতিয়া বোৰ্ডে ষ্টেট বোৰ্ডে পেঞ্চনটো এপ্ৰুভ কৰি দিব তেতিয়া ডাইৰেক্টৰেট অফ একাউণ্টছ আৰু ট্ৰেজাৰী যে আছে তেওঁলোকে প্ৰচেছ কৰিব পেমেণ্টৰ কাৰণে মনত ৰাখিব গতিকে এই আলোচনাৰ পৰা দেখা গ'ল ফ্ৰীডম ফাইটাৰ যিসকল আছে তেওঁলোকৰ যিসকল উইডো আছে বা ডিভোৰ্স ডটাৰ আছে তেওঁলোকে পেঞ্চন পাব পাৰে কি পৰিস্থিতিত পেঞ্চন পাব কি এলিজিবিলিটি ক্ৰাইটেৰিয়া লাগিব কি কাক প্ৰায়ৰিটি দিব আৰু কোনে ডিল কৰে এই বিষয়ে আজি আপোনালোকৰ আগত অৱগত কৰিলোঁ আৰু এই আলোচনাৰ পৰা আজি অলপ হ'লেও আপোনালোকৰ কিবা এটা লাভ হৈছে বুলি মই আশা কৰিছোঁ আৰু এইখিনি কৈ আজি মোৰ আলোচনা সামৰণি মাৰিছোঁ সামৰণি মৰাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰি মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয় নতুন দৰ্শকসকলে আৰু যিসকলে অলৰেডি কৰিছে তেওঁলোকক মই পুনৰাই আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু লগতে এটা বিশেষ অনুৰোধ সকলোৱে যিসকলে মোৰ ভিডিঅ'সমূহ চাই ভিডিঅ'সমূহ যাতে শেষলৈকে চায় সম্পূৰ্ণকৈ চায় আৰু তাতে সমাপ্ত কৰি স্কিপ কৰি নাচায় তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাত জটিল হ'ব পাৰে কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ কমপ্লিকেটেড গতিকে এই বিশেষ অনুৰোধটো কৰিছোঁ আৰু এই অনুৰোধটো ৰক্ষা কৰিব বুলি মই আশাবাদী আৰু এটা কথা
মোৰ চেনেলটো আজি বহুদিন হ'ল আৰু আপোনালোকে বহুত মৰম দিছে মোৰ এই চেনেলটোক আৰু আশা কৰিছোঁ ভৱিষ্যতেও এই মৰমটো চলি থাকিব আপোনালোকে এই মৰম মোক সদায় দি থাকিব আৰু কিবা যদি কুৱেৰি থাকে কিবা যদি সুধিব লগা থাকে তেতিয়াহ'লে মোৰ লিংকত ফোন নম্বৰটো দিয়া আছে আপোনালোকে এই ফোন নম্বৰত মোক কণ্টেক্ট কৰি আপোনালোকৰ সমস্যাসমূহৰ বিষয়ে সুধিব পাৰে কিন্তু যিকোনো সময়ত আপোনালোকে ফোন নকৰিব ইভিনিং 6:30 পৰা 9:30লৈকে মই চেম্বাৰত বহোঁ তেতিয়া আপোনালোকে ফোনৰ জৰিয়তে মোক চমুকৈ আপোনালোকৰ সমস্যাখিনি ক'ব পাৰিব আৰু যদি মই পাৰোঁ ফোনতে আপোনালোকক এই সমস্যাসমূহ সমাধান কৰি দিম মনত ৰাখিব সন্ধিয়া 6:30 পৰা 9টা বজালৈকে মই চেম্বাৰত কাম কৰোঁ চেম্বাৰত বহোঁ মোৰ চেম্বাৰত কাম চলে সেই সময়ছোৱাত যদি আপোনালোকে ফোন কৰে আপোনালোকৰ সমস্যাসমূহ মই সমাধান কৰিবলৈ চেষ্টা কৰিম এইখিনি কৈ বিদায় মাগিছোঁ পুনৰাই লগ পাম নতুন ভিডিঅ' এটা অহা খণ্ডটিত নতুন বিষয়বস্তু লৈ নমস্কাৰ